নমস্কাৰ বন্ধুসকল আছামিছ এডুকেশ্যন ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ এটা বহুত বহুত ভাল খবৰ আহিছে অইল ইণ্ডিয়া লিমিটেডৰ ফালৰ পৰা আহিছে ইয়াতে ৰিক্ৰুটমেণ্ট আছে থাৰ্টি ওৱান এটা মেকানিক আৰু অপাৰেটৰ ভেকেঞ্চি মুকলি হৈছে এইকেইটা প'ষ্টৰ বাবে বাবে আপোনালোকে ডাইৰেক্ট ৱাক ইন ইণ্টাৰভিউ হ'ব পোন্ধৰ তাৰিখৰ পৰা ওঠৰ তাৰিখলৈকে হ'ব এইটো মাহৰ ছ' আপোনালোকে গৈ পেলাই ইণ্টাৰভিউ দিব পাৰিব তাতে আপোনালোকে যদি পাছ কৰে ইণ্টাৰভিউ তেতিয়াহ'লে আপোনালোকৰ ডাইৰেক্ট চাকৰি পাব এইকেইটা পষ্ট আপোনালোকে কি কি প'ষ্ট আছে এবাৰ চাই লওক ইয়াতে কণ্ট্ৰেকচুৱেল ডিলিং আৰু ৱৰ্ক অ'ভাৰ অপাৰেটৰ নাম্বাৰ প'ষ্ট চাৰিটা আছে এইজ লিমিটটো দিছে মিনিমাম এইটিন ইয়েৰ আৰু যদি মেক্সিমাম এইজ লিমিটটো চাই তেতিয়াহ'লে জেনেৰেলখিনিৰ কাৰণে ফৰ্টি ফাইভ ইয়েৰ্ছ অ' বি চি এন চি এল যদি হয় ফৰ্টি এইট ইয়াৰ্ছ এছ চি এছ টি যদি কেণ্ডিডেট হয় তেওঁলোকৰ কাৰণে ফিফটি ইয়েৰ্ছ এডুকেচনেল কোৱালিফিকেশ্যন লাগিব ক্লাছ টেন পাছ কৰা হ'ব লাগিব লগতে পাষ্ট থ্ৰী ইয়াৰ্ছ ডিপ্ল'মা ইন এনি ইঞ্জিনিয়াৰিং ডিচিপ্লিন ফ্ৰম ৰিকগ গভমেণ্ট ৰিকগনাইজ পলিটেকনিক ইয়াতে উল্লেখ কৰা হৈছে যে মাষ্ট হেভ মিনিমাম টু ইয়েৰ প'ষ্ট কোৱালিফিকেশ্যন ৱৰ্ক এক্সপিৰিয়েঞ্চ ঠিক আছে ড্ৰিলিং বা ৱৰ্ক অ'ভাৰ এক্টিভিটিছ লাইক ড্ৰিলিং ৱৰ্ক অ'ভাৰ অপাৰেচন চ' এইকেইটাৰ পৰা এইকেইটাৰ যিকোনো এটাৰ পৰা আপোনালোকৰ মিনিমাম দুবছৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব ইয়াতে অৰো দিয়া আছে বা আপোনালোকে যদি বেচেলৰ ডিগ্ৰী ছাইন্সৰ পৰা কৰিছে তেতিয়াও আপোনালোকে আবেদন কৰিব পাৰিব পাৰিব লগতে আপোনালোকৰ কিন্তু দুবছৰ এক্সপিৰিয়েঞ্চ লাগিবই দুই নম্বৰ যোনটো প'ষ্ট আছে কণ্ট্ৰেকচুৱেল ড্ৰিলিঙৰ প'ষ্ট হয় ৱৰ্ক অভাৰ মেকানিক নাম্বাৰ প'ষ্ট চাৰিটা আছে এজ লিমিটটো যদি চাই ওঠৰ বছৰ মিনিমাম আৰু মেক্সিমাম এজ লিমিটটো জেনেৰেলখিনিৰ কাৰণে ফৰ্টি ইয়েৰ্ছ আৰু অ' বি চি যদি এন চি এল হয় তেওঁলোকৰ কাৰণে ফৰ্টি থ্ৰী ইয়েৰ্ছ শিক্ষাগত অৰ্হতা যদি চাই তেতিয়াহ'লে ক্লাছ টেন পাছ কৰা হ'ব লাগিব লগতে পাষ্ট থ্ৰী ইয়াৰ্চ ডিপ্ল'মা ইন মেকানিকেল ইঞ্জিনিয়াৰিং বা অট'মোবাইল ইঞ্জিনিয়াৰিং কৰা হ'ব লাগিব ইয়াতে লগতে বিচাৰিছে দুবছৰ এক্সপেৰিয়েঞ্চ লাগিবই মাষ্ট হেভ মিনিমাম টু ইয়াৰ্ছ প'ষ্ট কোৱাফিকেশ্যন ৰিলেভেণ্ট ৱৰ্ক এক্সপিৰিয়েঞ্চ লাইক মেইনটেনেন্স এণ্ড অপাৰেচন অফ ইঞ্জিন পাম্প কম্প্ৰেছৰছ জেনেৰেটিং চেট লেয়িং এণ্ড কানেকটিং হাই প্ৰেছাৰ লাইনছ ইটি চি ইন ড্ৰিলিং এণ্ড ৱৰ্কঅভাৰ ৱেলছ ইন এনি ই এণ্ড পি কম্পানী তিনি নম্বৰ যোনটো প'ষ্ট আছে কণ্ট্ৰেকচুৱেল ডিলিঙৰ কাৰণে ৱৰ্ক অভাৰ এচিষ্টেণ্ট অপাৰেটৰ ইয়াত নাম্বাৰ প'ষ্ট ছেভেণ্টিন দাস আছে চ' বহুতকেইটা প্ৰ'ষ্টছে আপোনালোকে আবেদন কৰিব পাৰিব গৈ পেলাই ডাইৰেক্ট ৱাক ইন ইণ্টাৰভিউ দিব লাগে অকল ইণ্টাৰভিউহে হ'ব তাতে যদি আপোনালোকে ইণ্টাৰভিউ ভাল হয় তেতিয়াহ'লে আপোনালোকে চাকৰিটো পাব ইয়াতো এজ লিমিটটো এবাৰ চাই লওক মিনিমাম এইটিন ইয়াৰ্ছ মেক্সিমাম এজ যদি চাই তেতিয়াহ'লে জেনেৰেলৰ কাৰণে ফ'ৰ্টি ইয়াৰ্ছ অ' বি চি এন চি এল যদি হয় তেতিয়াহ'লে ফৰ্টি থ্ৰী ইয়াৰ্চ এছ চি এছ টি যদি হয় তেতিয়াহ'লে ফিফ ফ'ৰ্টি ফাইভ ইয়াৰ্চলৈকে আবেদন কৰিব পাৰিব শিক্ষাগত অৰ্হতাটো এডুকেশ্যনেল কোৱালিফিকেশ্যন লাগিব ক্লাছ টেন পাছ কৰা হ'ব লাগিব লগতে মাষ্টেভ ট্ৰেড চাৰ্টিফিকেট ইন এনি ট্ৰেড অফ ডিজেল মেকানিক ফিটাৰ নাইবা ইলেক্ট্ৰিচিয়ান টাৰ্ণাৰ ৱেলডাৰ আৰু মটৰ মেকানিক এইকেইটা আই টি আই ট্ৰেডৰ পৰা যিকোনো এটা পৰা কৰা হ'লে আপোনালোকে পাৰিব আৰু লগতে আপোনালোকক বিচাৰিছে দুবছৰ এক্সপিৰিয়েঞ্চ লাগিব ঠিক আছে এক্সপিৰিয়েঞ্চ যদি চাই কিহক কিহ কিহৰ পৰা লাগিব এবাৰ চাই লওক ড্ৰিলিং বা ৱৰ্ক অ'ভাৰ এক্টিভিটি লাইক ৰিগ ফ্ল'ৰ অপাৰেচন চাচেছ মেকিং এণ্ড লোৱাৰিং বিএচএ ডাবুল এন ট্ৰিবুল বৰ্ড অপাৰেচন লাইক ট্ৰিপলিং ট্ৰিপ্পিং ইন এণ্ড ট্ৰিপিং আউট টিউৱেলাৰ ইটিচি চাৰি নম্বৰ যোনটো পষ্ট আছে কণ্ট্ৰেকচুৱেল ড্ৰিলিং ইয়াতে ৱৰ্ক অভাৰ এচিষ্টেণ্ট মেকানিকৰ প'ষ্ট হয় নাম্বাৰ প'ষ্ট ছটা আছে এজ লিমিটটো এবাৰ চাই লওক মিনিমাম এইটিন ইয়াৰ্ছ আৰু মেক্সিমাম যদি চাই তেতিয়াহ'লে জেনেৰেলৰ কাৰণে ফৰ্টি ইয়াৰ্ছ অ' বি চি এন চি যদি হয় ফৰ্টি থ্ৰী ইয়াৰ্চ এছ চি এছ টি হ'লে ফৰ্টি ফাইভ ইয়াৰ্ছলৈকে আবেদন কৰিব পাৰিব শিক্ষাগত অৰ্থতাটো এবাৰ চাই লওক পাছ টেন পাছ কৰা হ'ব লাগিব লগতে ট্ৰেড চাৰ্টিফিকেট ইন ডিজেল মেকানিক ডিজাইল মেকানিব পৰা কৰা হ'ব লাগিব আৰু এইটো প'ষ্টৰ বাবেও আপোনালোকক দুবছৰ এক্সপেৰিয়েঞ্চ লাগিব মিনিমাম ইয়াতে যদি চায় তেতিয়াহ'লে আপোনালোকে যেতিয়া ইণ্টাৰভিউ দিব যাব তেতিয়া আপোনালোকে কি কি লগত লৈ যাব গোটেইখিনি আপোনালোকৰ ইয়াতে দিয়া আছে আপোনালোকে বায়'ডেটা নিব লাগিব লগতে আপোনালোকৰ ফটো ডকুমেণ্ট অৰিজিনেল আপোনালোকৰ যোনখিনি ডকুমেণ্ট লগতে আপোনালোকে ফটো কপি কৰি নিব লাগিব জেৰক্স কৰি লৈ যাব লাগিব গোটেইখিনি ডকুমেণ্ট আপোনালোকৰ লৈ যাব লাগিব ইয়াতে ৱৰ্ক ইন ইণ্টাৰভিউৰ যোনটো শ্বিডিউল হয় আপোনালোকে এবাৰ চাই লওক ইয়াতে ভেনুটো দি থোৱা আছে ইয়াতে গোটেইকেইটা কণ্ট্ৰেকচুৱেল ডিলিং ৱৰ্ক অভাৰ অপাৰেটৰৰ কাৰণে পোন্ধৰ তাৰিখ আছে পোন্ধৰ দহ দুহেজাৰ তেইছ সাতটা এ এমৰ পৰা নটা এ এমলৈকে আপোনালোকে দিব পাৰিব ইণ্টাৰভিউ ইয়াতে ডেটটো এবাৰ চাই লওক পোন্ধৰ দহ দুহেজাৰ তেইছ ভেনুটো একেটাই এমপ্লয়ী ৱেলফেয়াৰ অফিচ নেহেৰু মৈদাম অইল ইণ্ডিয়া লিমিটেড দুলীয়াজান আছাম কণ্ট্ৰেকচুৱেল ৰিলিং ৱৰ্ক অভাৰটোৰ কাৰণে ৱৰ্ক অভাৰ মেকানিকটোৰ কাৰণে ষোল্ল তাৰিখে আছে ষোল্ল দহ দুহেজাৰ তেইছ ষোল্ল অক্টোবৰত আছে ইয়াত টাইমটো একেই সাতটাৰ পৰা নটা বজালৈকে ঠিক আছে ভেনোটো গম পাইছে ক'ত হ'ব গোটেইকেইটা দি থোৱা আছে আপোনালোকে এবাৰ চাই ল'ব কণ্ট্ৰেকচুৱেল ৰিলিং ৱৰ্ক অ'ভাৰ এচিষ্টেণ্ট অপাৰেটৰ এইটো সোতৰ তাৰিখে আছে সোতৰ অক্টোবৰত আছে কণ্ট্ৰেকচুৱেল ৰিলিং যোনটো ৱৰ্ক অ'ভাৰ এচিষ্টেণ্ট মেকানিক হয় সেইটোৰ কাৰণে ওঠৰ তাৰিখে আছে ওঠৰ অক্টোবৰত আছে টাইমটো একেই সাতটাৰ পৰা নটালৈকে কণ্টেকচেল লিডিং যোনটো আছিলে তিনি নম্বৰটো এচিষ্টেণ্ট অপাৰেটৰ অ'ক অভাৰ এচিষ্টেণ্ট অপাৰেটৰ এইটোৰ কাৰণে সোতৰ তাৰিখ আছে সোতৰ অক্টোবৰ সাতটা বজাৰ পৰা নটা বজালৈকে মই ডেছক্ৰিপশ্যনৰ সকলোখিনি দি দিম এপ্লিকেশ্যন ফৰ্মখন আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব ডেছক্ৰিপশ্যনৰ পৰা ডেছক্ৰিপশ্যনত মই গোটেইখিনি দি দিম ইয়াতে আপোনালোকে গোটেইখিনি চাই ল'ব পাৰিব লগতে অফিচিয়েল যোনটো এডভাৰটাইজমেণ্ট হয় সেইটো মই দি থোৱা আছে আপোনালোকে তাতে গোটেইখিনি চাই ল'ব পাৰিব এই টু জেট আৰু যদি কিবা প্ৰব্লেম হয় আপোনালোকে মোক কমেণ্ট কৰি জনাব মই সকলোখিনি উত্তৰ দিবলৈ চেষ্টা কৰোঁ সকলোকে চ' ধন্যবাদ আজিৰ ভিতৰত সিমানখিনি আছিলে